অঁ নিশ্চয় গীতা আছে যে দুহেজাৰ চৌবিছ বৰ্ষৰ আজি প্ৰথম দিনটোতে আচলতে মহানগৰবাসীৰ বাবে আছে বহুকেইটা অভিলাষী আঁচনি আজি আৰম্ভ হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে সেয়া আৰম্ভ কৰিছে আৰু তাৰ যি আটাইতকৈ আচলতে যিটো অভিলাষী আঁচনি সেইটোৱেই হৈছে যে দীঘলী পুখুৰীৰ পৰা দীঘলী পুখুৰীৰ পৰা আচলতে বামুণী মৈদামলৈকে যি পাঁচ কিলোমিটাৰ যুক্ত যিখন আচলতে উৰণ সেতু হ'ব সেই উৰণ সেতুৰ আধাৰশিলা স্থাপন কৰা হৈছে আৰু সেই আধাৰশিলাখনৰ তেওঁলোকে সময় হৈছে আঢ়ৈ বছৰ সময় লৈছে যে আঢ়ৈ বছৰ আঢ়ৈ বছৰৰ ভিতৰত এই উৰণ সেতু দি আচলতে মহানগৰবাসীয়ে অহা যোৱা কৰিব পাৰিব ইয়াৰ মই বৰ্তমান উপস্থিত আছোঁ যি লক্ষ্মীনাথ বেজবৰুৱা চকত আৰু যিটো চকত আচলতে ইয়াত যি চইল টেষ্টিং হয় সেই চইল টেষ্টিঙৰ কাম ইতিমধ্যে ইয়াত সম্পূৰ্ণ হৈছে আৰু সকলোখিনি কাম অভিযন্তা অভিজ্ঞ অভিযন্তা এটা টিম আচলতে বনাব দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে গুৱাহাটী মহানগৰবাসীয়ে এই ফ্লাইঅভাৰ নিৰ্মাণ কৰি থকা অৱস্থাত যাতে কোনো ধৰণৰ যাতায়তৰ ক্ষেত্ৰতে হওক বা কোনো ধৰণৰ অসুবিধাৰ যাতে সন্মুখীন নহয় তাৰ বাবে পি ডব্লিউ ডি বিভাগক এটা অভিজ্ঞ অভিযন্তাৰ দল আচলতে তেখেতসকলে গঠন কৰি এই সকলোখিনি কাম চোৱা চিতা কৰিব দিছে যিহেতু ইয়াত চইল টেষ্টিং হৈছে আৰু ইয়াত য'ত আমি উপস্থিত আছোঁ তাতে এটা দুটাকৈ আচলতে ৰটালি হ'ব য'ত আচলতে যিসকল লোক বামুণী মৈদামৰ পৰা আহিব বামুণী মৈদামলৈকে যাব ৰেলৱে ষ্টেনত সেইসকলৰ কাৰণে সকলোখিনি সুবিধা ইয়াত যিহেতু এইখন উৰণ খেটো যিহেতু থাকিব প্ৰায় প্ৰায় আঠশ তেপন্ন কোটি টকা ব্যয় সাপেক্ষে এই উৰণ সেতু নিৰ্মাণ হ'ব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছে যে এই উৰণ সেইটো যিহেতু আঢ়ৈ বছৰৰ ভিতৰত সমাপ্ত কৰাৰ সময় লৈছে গতিকে এই আঢ়ৈ বছৰ সময় যাতে মহানগৰবাসীয়ে যাতে সকলোখিনি ক্ষেত্ৰত পি ডব্লিউ ডিয়ে হওক বা আৰক্ষী বিভাগক হওক ট্ৰেফিকক হওক সকলোখিনি যাতে সহযোগিতা কৰে কিয়নো দেখা পোৱা গৈছে আজি আজিৰ তাৰিখত দেখা পোৱা গৈছে যে চানমাৰীৰ এই অতি ব্যস্ত অঞ্চলটো কেনেধৰণৰ যান জঁটৰ সৃষ্টি হয় গতিকে আঢ়ৈ বছৰ যিহেতু কিছু কষ্ট হ'ব পি ডব্লিউ ডি বিভাগক যি তাত আজি যিহেতু যি অনুষ্ঠান হৈছিল সেই অনুষ্ঠানত ডি জি পি গৰাকী আছিল ডি জি পি গৰাকী আৰু মহানগৰ আৰক্ষী আয়ুক্তক মুখ্যমন্ত্ৰীগৰাকী আচলতে আহ্বান জনাইছে যাতে এই যেতিয়া এই পথ উৰণ সেতুখনৰ নিৰ্মাণৰ কাম চলি থাকিব যেতিয়া এই ৰাস্তাৰে যিহেতু বহুসংখ্যক বহু হাজাৰ হাজাৰ লোক যিহেতু অহা যোৱা কৰে স্কুল আছে গতিকে এই সকলোখিনিৰ কাৰণে যাতে বিকল্প পথসমূহ উলিয়াই দিয়ে যাতে সেই বিকল্প পথেৰে মহানগৰীক বা স্কুলীয়া ছাত্ৰ ছাত্ৰী হওক সকলো যাতে আহিব পাৰে সেই সকলোখিনিৰ কথা ব্যৱস্থা আচলতে আৰক্ষীক চাব দিছে আৰু সকলোখিনি ক্ষেত্ৰত পি ডব্লিউ ডি বিভাগক সহযোগিতা কৰিব দিছে যাতে যি যিখিনি স্থানত তেওঁলোকে গাড়ী ব্লক কৰিব বা ৰাস্তা ব্লক কৰিব আৰু অপ্ৰয়োজনীয় স্থানত কোনো ধৰণৰ ব্লক কৰিব দিয়া নাই মুখ্যমন্ত্ৰীগৰাকীয়ে গতিকে এই ক্ষেত্ৰত আৰক্ষীৰ যথেষ্ট দায়িত্ব আছে বুলি আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে আহান জনাইছে গতিকে বিকল্প যিসমূহ পথ এতিয়া যিহেতু কাম আৰম্ভ হ'ব আৰু সেই বিকল্প পথসমূহৰ বাবে যি আৰক্ষী বিভাগে সকলোখিনি এখন ৰোডমেপ বনাব আৰু তেতিয়া পৰিষ্কাৰ হ'ব যে আচলতে কোনফালৰ পৰা অহা গাড়ী বা ছাত্ৰ ছাত্ৰী স্কুলৰ বা কোন কোন দিশেৰে আচলতে যাব পাৰিব সেই সকলোখিনি এটা ৰোডমেপ মহানগৰ আৰক্ষীয়ে বনাই দিব মূল যিখন উৰণ সেতু সেতু যিহেতু ফ'ৰ লেনযুক্ত হ'ব আৰু যিসমূহ অঞ্চলৰ পৰা আচলতে ৰটাৰী যি য'ত য'ত আচলতে তৈয়াৰ তাত নিৰ্মাণ হ'ব সেই ৰটাৰীসমূহত আচলতে দুই লেনযুক্ত হ'ব যাতে দুইফালৰ পৰা অহা কোনো লোকে যাতে অসুবিধাৰ সন্মুখীন হয় তেওঁলোকে যিকোনো স্থানত যিহেতু বামুণী মৈদামৰ পৰা অহা যিকোনো লোকৰ যদি শিলপুখুৰীত কাম থাকে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই কথাটো কৈছে শিলপুখুৰী বা নৱগ্ৰহত যদি কাম থাকে তেওঁলোকে এই ৰটাৰীৰ জৰিয়তে তেওঁলোক দুইফালে আচলতে নামি যাব পাৰিব আৰু যদি শিলপুখুৰীৰ লোক যদি কোনো লোক চানমাৰীৰ ফালে যাব খুজে তেতিয়া তেওঁ তেওঁলোকে উৰণ খেতুত উঠিবই নালাগে তেওঁলোকে তলে তলে আচলতে সেই দুই লাইনযুক্ত পথেদি যাব পাৰিব দ্বিতীয়তে এটা কথা কৈছে যে উৰণ খেতুখনৰ যি তলৰ অংশ যি পাব সেই তলৰ অংশ সম্পূৰ্ণ আচলতে পাৰ্কিঙৰ ব্যৱস্থা কৰা হ'ব আৰু পাৰ্কিঙৰ সমান্তৰালভাৱে গাড়ী যাব পৰাকৈ সেই সকলোখিনি সুবিধা কৰি দিয়া হ'ব আৰু ব্যৱসায় যাতে কৰিব পাৰে একাংশ লোকে যাতে ব্যৱসায় কৰিব পাৰে সমগ্ৰ উৰণ সেতুখনৰ তলত সেই সকলোখিনি ব্যৱস্থা কৰি গোটেই নক্সা আচলতে প্ৰস্তুত কৰা হৈছে গতিকে কাৰো যাতে অসুবিধা নহয় আৰু যাতে কোনো এই দুখন আজি অসুবিধাৰ সন্মুখীন নহয় সেই সকলোখিনি কথা ব্যৱস্থা কৰিছে